ডুমডুমাৰ চেলেংগুৰিত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে সদিয়াৰ পৰা 20টা সংগঠনে আৰম্ভ কৰা আন্দোলনত দিছপুৰত 70টা হল। সমাগত পঞ্চায়ত নিৰ্বাচনৰ বাবে ৰাজনৈতিক দলসমূহৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযান অব্যাহত আছে। আজি ৰাজ্যৰ বিত্ত তথা স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তিনিচুকীয়া জিলাৰ ডুমডুমা বিধানসভা সমষ্টিৰ অন্তৰ্গত চেলেংগুৰিৰ এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে। বিজেপি তিনিচুকীয়া জিলা সমিতিৰ সভাপতি ললিত মৰাণৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাখনিত সাংসদ প্ৰদান বৰুৱা, পুলক চেতিয়া, যুগবালা বুঢ়াগোহাঁইকে ধৰি বহুকেইজন নেতা উপস্থিত থাকে। ভাষণ প্ৰসংগত সাংসদ প্ৰদান বৰুৱাই কয় যে নাগৰিকত্ব বিধেয়কৰ বিৰুদ্ধে কৰা আন্দোলনসমূহ সদিয়াত 20টাৰে আৰম্ভ হৈ দিছপুৰত 70টা সংগঠন হ'লগৈ। এনেদৰে ৰাতিটোৰ ভিতৰতে 50টা সংগঠন জন্ম হোৱাটোৱে আন্দোলনটোৰ প্ৰাসংগিকতা বুজায় বুলি মন্তব্য কৰে। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চৰকাৰখনৰ আঁচনিসমূহৰ বিৰুদ্ধে বিতংভাৱে উল্লেখ কৰে। আচ্ছা, এটা নিৰ্বাচনৰ বাহিৰে বেগানা স্বাস্থ্যৰ ক্ষেত্ৰত যে যথেষ্ট খেলি মেলি বিশেষকৈ নাৰ্ছৰ বিষয় লৈ এই আন্দোলনটোৰ বিষয়ে যথেষ্ট অসুবিধা হৈছে। আমিও বুজি পোৱা নাই কিয় আন্দোলন কৰিছে, কি কৰিছে। বিষয়াসকলে কথা পাতি আছে আৰু পঞ্চায়তৰ মডেল ক'ত থকাৰ কাৰণে ময়ো কথা পাতিব পৰা নাই। আমাৰ বিষয়াসকলে কথা পাতি আছে, মিত্ৰতাটো নাই। এতিয়াতো আমি ধুনীয়াকৈ পঞ্চায়তত মিত্ৰতাটো নাই, ইলেকশ্যন কৰি আছে, শুনা নাই আৰু এইখিনি ক'ত শুনাৰ সময় আছে। এইখিনি নিজা আমাৰ কথা কোনে শুনিব সেইটোক চাই আছোঁ, এইখিনি বেলেগৰ কথা শুনিলে কি লাভ হ'ব। পঞ্চায়তত কিমান ভাল হ'ব, বিজেপি যেনেকৈ এছেম্বলিৰ সময়ত লোকসভাৰ সময়ত যি ৰিজাল্ট আছিল তেনেকৈ কোনো অসুবিধা একো নাই। কাকপথাৰৰ পৰা দীপেন লহকৰ, ৰিপৰ্ট নিউজ 30 অসম।